মন খুলি কথা পাতিবলৈ মনবোৰ খোলা হ'ব লাগিব ন নিজৰ নিজৰ জগতত বিচৰণ কৰি থকা মানুহবোৰক লৈ কি কথা পাতিবা হ'ব দিয়া মা তুমি এতিয়া যোৱাচোন ইমান এক্সাইটেড হৈ থাকিব নালাগে মোৰতে বিয়া পাতিব পাতকচোন তাৰ সংসাৰখন কিমান সুখৰ হয় আমিও দেখিম মিনতি তৰা হয় যদি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত